নমস্কাৰ বন্ধুকল বন্ধুসকল গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত বি এ বি এছ চি বি কম ছেকেণ্ড চেমেষ্টাৰ থাৰ্ড ছেমেষ্টাৰ ফৰ্থ ছেমেষ্টাৰ ইতিমধ্যে ৰেজাল্ট ঘোষণা কৰিছে লগতে আইডলাৰ যিখিনি আছিল সকলোখিনি ইয়াতে ৰেজাল্ট ঘোষণা কৰিছে তো আপোনালোকে এই গ্ৰেডশ্বীটবিলাক কেনেকৈ কিদৰে লাভ কৰিব তো গোটেইখিনি আপোনালোকক জনাম এইটো ভিডিঅ'ত ত' ভিডিঅ'টো সম্পূৰ্ণ একো লৈ চাই থাকিব তো গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবচাইট আছে তাতে আহিলে আপোনালোকে ন'টিছখন ইয়াতে দেখুৱাই পাব ন ইয়াতে ন'টিছখন মই আপোনালোকক অ'পেন কৰি দেখুৱাই আছোঁ চ' এইটো হ'ল ন'টিছ জানুৱাৰীখন আহিছে পাঁচ তাৰিখত কিন্তু আজি সেইটো প্ৰকাশ পাইছে ইয়াতে টু দ্য প্ৰিঞ্চিপাল অল জেনেৰেল ডিগ্ৰী কলেজেছ ৰিলেটেড টু গুৱাহাটী ইউনিভাৰ্চিটি অৰ্থাৎ গুৱাহাটী ইউনিভাৰ্চিটিৰ মাজত যিমানবোৰ জেনেৰেল ডিগ্ৰী কলেজ আছে চ' তেওঁলোকলৈ লিখিছে ছাবজেক্ট কালেকশ্যন অফ দ্য গ্ৰেডশ্বিট অৰ্থাৎ গ্ৰেড চিট কালেক্ট কৰাৰ বাবে তেওঁলোকক জনোৱা হৈছে ইয়াতে ডেৰ চাৰ্ব মেডাম ইট ইজ টু ইনফৰ্ম ইউ দেৰ দ্যা ৰেজাল্ট অফ বেৰ্ড দুহেজাৰ পোন্ধৰ এণ্ড হোল্ল' ইনক্লুডিং আইডল অৰ্থাৎ বেজ যিসকলৰ আছে দুহেজাৰ পোন্ধৰ আৰু ষোল্ল বেছৰ ইনক্লুডিং কৰিছে আইডল বি এ বি এছ চি বি কম চেমিষ্টাৰ ছেকেণ্ড চেমিষ্টাৰ থাৰ্ড চেমিষ্টাৰ এণ্ড ফিফ ছেমিষ্টাৰ হেজ বিন ডিক্লেড ইউ আৰ হেৰ বাই ৰিকুৱেষ্টেড ফৰ দ্যা নেজেছাৰী এৰেঞ্জমেণ্ট ফৰ দ্য কালেকশ্যন অফ দ্য গ্ৰেট চিট অফ দ্য এবভ ৰেজাল্ট ফ্ৰম দ্য অফিচ অফ দ্য ডি ৱাই কণ্ট্ৰল অফ দ্য একজামিনেশ্যন ঘট ইউনিভাৰ্চিটি ফ্ৰম ছিক্স জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ওৱান ৱাটচ অৰ্থাৎ ইয়াতে কোৱা হৈছে যি ওপৰত যি উল্লেখ কৰিছে বি এ বি এছ চি বি কম লগতে ইনক্লুডিং কৰিছে আই ডেল বেচ দুহেজাৰ পোন্ধৰ এণ্ড ষোল্ল ছেমিষ্টাৰ ছেকেণ্ড থাৰ্ড ফৰ্থ ছেমিষ্টাৰ যিসকলে ছাত্ৰ ছাত্ৰীয়ে এক্সাম দিছিলে এৰিয়াৰ হওক যি টি হওক তেওঁলোকে এক্সাম দিছিলে চ' তেওঁলোকৰ কি যিটো গ্ৰেডশ্বিট সেইটো ইতিমধ্যে পাব্লিছ কৰিছে এইটো এৰিয়াৰ হ'ব কাৰণ যিসকল ষোল্লো বাইছ তেওঁলোকৰ তিনিম ক্লিয়াৰ হৈ গৈছে পোন্ধৰ বাইছ তেওঁলোকৰ ক্লিয়াৰ হৈ গৈছে তেওঁলোকৰ যিসকল এৰিয়াৰ আছিলে চ' তেওঁলোকৰ কি এই গ্ৰেড শ্বিটবিলাক ইতিমধ্যে যি কলেজ আছে চ' কলেজত নিশ্চয় পঠিয়াই দিছে আপোনালোকে কি কৰিব লাগিব কলেজত এবাৰ কণ্টেক্ট কৰিব লাগিব ছাৰসকলক কণ্টেক্ট কৰিলে আপোনালোকে ইনফৰ্মেশ্যনটো পাই যাব যে আপোনাৰ নিজৰ কলেজত আপোনাৰ যি গ্ৰেড শ্বিট সেইটো আহিছে নে নাই চ' আপোনালোকে প্ৰথমতে আপোনালোকে কলেজত গৈ আপোনালোকে এটা খবৰ ল'ব যে গ্ৰেড শ্বিট আহিছে নে নাই যদি অহা নাই কিমান দিনৰ ভিতৰত আহিব সেইটো আপোনালোকে জানিব পাৰিব এইটো এইটো লিখিছে যে ছাত্ৰ ছাত্ৰীসকলে নহয় এইটো কলেজত লিখিছে যে কলেজসকললৈ লিখিছে যে তেওঁলোকে যাতে এই গ্ৰেড শ্বেটবিলাক কালেক্ট কৰিম তো আপোনালোকে গ্ৰেড শ্বেটবিলাক লাভ কৰাৰ বাবে আপোনালোকে প্ৰথমতে কলেজতে আপোনালোকে খবৰ ল'ব লাগিব তাতে গ্ৰেড শ্বেট আহিছে নাই যদি অহা নাই তেনেহ'লে কিমান দিনৰ ভিতৰত আহিব আপোনালোকে সেইমতে কলেজত আহি আপোনালোকে নিজৰ নিজৰ যি গ্ৰেড শ্বেট আছে সেইবিলাক আপোনালোকে ল'ব পাৰিব মনত ৰাখিব বেষ্টটো দুহেজাৰ পোন্ধৰ এণ্ড ষোল্ল হাৰ্ট ছেমিষ্টাৰ ছেকেণ্ড থাৰ্ড এণ্ড ফ'ৰ্থ ছেমিষ্টাৰ তোমালোকে লিখিনি আছিলে আপোনাক জনাবলগীয়া তো ভিডিঅ'টো ভাল পাইছে লাইক কৰিব চেনেলটো নতুনকৈ ছাবস্ক্ৰাই কৰিব কাৰণ যদি বেল আইকন এইটো প্ৰেছ কৰি দিব পৰৱৰ্তী এনেকুৱা ধৰণৰ লেটেষ্ট ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পোৱাৰ বাবে